নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ এখন অতি উল্লেখযোগ্য আঁচনি NSC অৰ্থাৎ নেশ্যনেল ছেভিং চাৰ্টিফিকেট, ৰাষ্ট্ৰীয় সঞ্চয় প্ৰমাণপত্ৰ। ৰাষ্ট্ৰীয় সঞ্চয় প্ৰমাণপত্ৰ কি আৰু এই যিখন প্ৰমাণপত্ৰ, এই প্ৰমাণপত্ৰখন ক্ৰয় কৰিলে আপোনালোকে কি কি সুবিধা পাব, লগতে আপোনালোকে পোষ্ট অফিচৰ 5 বছৰীয়া ফিক্সড ডিপ'জিট কৰিব নে NSCত টকা জমা থ'ব। ফিক্সড ডিপ'জিট কৰিলে আপোনালোকৰ কি সুবিধা হ'ব বা NSCত টকা জমা ৰাখিলে আপোনালোকে কি বেনিফিট পাব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে কিমান টকা জমা ৰাখিলে আপোনালোকৰ মেচিউৰিটি এমাউণ্ট কিমান হ'ব, সেই সম্পৰ্কেও আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। প্ৰথমতে আমি জানি লওঁ NSC কি। NSC হ'ল নেশ্যনেল ছেভিং চাৰ্টিফিকেট। পোষ্ট অফিচৰ এখন অতি জনপ্ৰিয় আঁচনি হ'ল NSC, যিখন আঁচনি ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত হয়। অৰ্থাৎ এই আঁচনিখনত যদি আপোনালোকে টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ টকা জমা থাকিব ভাৰত চৰকাৰৰ হাতত আৰু সেইবাবে আপোনালোকৰ এই টকাখিনি নিৰাপদ হৈ থাকিব। গতিকে আপোনালোকে NSCত বিনা দ্বিধাৰে সঞ্চয় কৰিব পাৰে। এতিয়া NSCত সঞ্চয় কৰিলে আপোনালোকৰ কোনোদিন লোকচান নহয়, কিয়নো NSCত যিহেতু যথেষ্ট পৰিমাণৰ সুদ দিয়া হয়। বৰ্তমান অৱস্থাত 7.7% NSCত সুদ চলি আছে। গতিকে এই সুদৰ হাৰত আপোনালোকে যথেষ্টখিনি লাভ আহৰণ কৰিব পাৰিব। ইয়াৰ লগতে NSCৰ ডাঙৰ কথাটো হ'ল যে NSCৰ যি সুদ, সেই সুদ এনুৱেলি কেলকুলেট কৰা হয় আৰু কেলকুলেট কৰি যিখিনি সুদ পোৱা হয় সেই সুদৰ ওপৰতো নেক্সট ইয়েৰ আপোনালোকৰ আকৌ সুদ লাগে। সেইবাবে ডাকঘৰৰ 5 বছৰীয়া যিটো ফিক্সড ডিপ'জিট স্কিম, সেই ডিপ'জিট স্কিম আৰু NSCৰ যোৱা বছৰ যিটো ইণ্টাৰেষ্ট ৰেট আছিলে সেইটো আছিলে 7.0। একে থাকোঁতেও কিন্তু দেখা গৈছিল যে NSCত যি টকা ৰাখিছে তেখেতে মেচিউৰিটি এমাউণ্টটো বেছি পাইছে FDতকৈ, মানে 5 বছৰীয়া ফিক্সড ডিপ'জিটতকৈ। যিহেতু 5 বছৰীয়া ফিক্সড ডিপ'জিট যদি আপোনালোকে কৰে তেতিয়াহ'লে তাত এনুৱেলি আপোনালোকৰ ইণ্টাৰেষ্টটো কেলকুলেট হ'ব, কিন্তু যিটো ইণ্টাৰেষ্ট আপোনালোকে আৰ্ণ কৰিব সেই ইণ্টাৰেষ্টটোৰ ওপৰত পুনৰ তাত কি হয়, ইণ্টাৰেষ্ট নালাগে। NSCত কিন্তু সেই সুবিধাটো আছে। গতিকে ফিক্সড ডিপ'জিটতকৈ NSC বেষ্ট বুলি ইতিমধ্যে স্বীকৃত হৈছে। NSC একাউণ্টটো কোনে কোনে খুলিব পাৰিব? যিসকল ভাৰতৰ নাগৰিক হয়, এডাল্ট হয়, তেখেতসকলে NSC একাউণ্ট খুলিব পাৰে। তাৰ লগতে আপোনালোকে জইণ্টলি খুলিব পাৰে, 3জনে লগ খায়ো NSC একাউণ্ট খুলিব পাৰে। আৰু যদি মাইনৰৰ বাবে খোলে তেতিয়াহ'লে পেৰেণ্টছ গাৰ্জেন হিচাপে আপোনালোকে খুলিব পাৰে। তাৰ লগতে 10 বছৰৰ ওপৰত হ'লে এই NSC একাউণ্টটো এজন মাইনৰেও মেনেজ কৰিব পাৰে। এতিয়া ডিপ'জিট কিমান কৰিব? আপোনালোকে মিনিমাম 1000 ডিপ'জিট কৰিব পাৰে আৰু ইয়াৰ ওপৰত কিন্তু আপোনালোকে যিমান মন যায় সিমান ডিপ'জিট কৰিব পাৰে। মানে অন্য যিবিলাক আমি পোষ্ট অফিচৰ আঁচনি পাইছোঁ সেই আঁচনিবিলাকৰ প্ৰায়বিলাকৰে মেক্সিমাম এমাউণ্ট এটা আছে, কিন্তু এই NSCত সেইটো নাই। অৰ্থাৎ NSCত আপোনালোকে মিনিমাম 1000 থ'ব পাৰে আৰু ওপৰত যিমান মন যায় সিমান টকা আপোনালোকে ওৱান টাইমৰ বাবে, যিহেতু এইটো ফিক্সড ডিপ'জিটৰ লেখীয়া স্কিম হয়, মন কৰিব। গতিকে আপোনালোকে যিমানখিনি টকা মন যায় সিমানখিনি টকা সঞ্চয় কৰিব পাৰে। আৰু ইয়াত কি হয়, টেক্স ৰিবেট পাব আপোনালোকে। অৰ্থাৎ 80C যি টেক্স, ইনকাম টেক্সৰ যি ধাৰা, সেই ধাৰাৰ অধীনত আপোনালোকে 1,50,000 টকালৈকে ইয়াত টেক্স ৰিবেট পাব, টেক্স ডিডাকশ্যনৰ সুবিধা পাব। গতিকে আপোনালোকৰ উপাৰ্জিত টকা যদি টেক্সৰ পৰা ৰেহাই পাব খোজে তেতিয়াহ'লে আপোনালোকে এই NSC একাউণ্টটো অতি সোনকালে অ'পেন কৰক। এতিয়া NSC একাউণ্টত যদি আপোনালোকে টকা ৰাখে, ইয়াত আৰু দুটামান সুবিধা আছে। সেইটো হ'ল যে আপোনালোকে এই NSC চাৰ্টিফিকেটখন জমা দি পেলাই আপোনালোকে বৃহৎ পৰিমাণৰ লোন গ্ৰহণ কৰিব পাৰে। তাৰ লগতে যদি আপোনালোকে 5 বছৰ যিহেতু মেচিউৰ হয় ইয়াৰ সময়, গতিকে 5 বছৰৰ পাছত আপোনালোকৰ একাউণ্টটো মেচিউৰ হ'ব আৰু একাউণ্টটো মেচিউৰ হোৱাৰ পাছত আপোনালোকে যদি ৰিইনভেষ্ট কৰে তেতিয়াহ'লে নেক্সট টাইমত আপোনালোকে পেঞ্চনৰ দৰে ইয়াত সুবিধা পাব। গতিকে NSC একাউণ্ট যদি আপোনালোকে এতিয়াও অ'পেন কৰা নাই, অতি সোনকালে NSC একাউণ্টটো অ'পেন কৰিব পাৰে আৰু 5 বছৰৰ পাছতে কিন্তু এই একাউণ্টটোৰ পৰা আপোনালোকে টকা উলিয়াব পাৰিব। প্ৰি মেচিউৰ ইয়াত ক্ল'জ হয়, কিন্তু প্ৰি মেচিউৰ ক্ল'জৰ ক্ষেত্ৰতো ইয়াত কেইটামান চৰ্ত আছে। প্ৰথমটোৱেই হ'ল যে যদি একাউণ্ট হোল্ডাৰৰ মৃত্যু হয়, দ্বিতীয়তে যদি কোৰ্টৰ অৰ্ডাৰ থাকে। গতিকে এইকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ বাবে আপোনালোকৰ একাউণ্টটো মেচিউৰ হোৱাৰ আগতে ক্ল'জ হ'ব পাৰে। নেশ্যনেল ছেভিং চাৰ্টিফিকেটৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ইয়াত আপুনি যেতিয়া একাউণ্টটো অ'পেন কৰিব তেতিয়া সুদৰ হাৰ যিটো থাকিব 5 বছৰলৈকে আপোনাৰ সুদৰ হাৰ সেইটোৱেই হ'ব। এতিয়া বৰ্তমান অৱস্থাত সুদৰ হাৰ হ'ল 7.7%। 7.7%ত আপুনি কিমান টকা থ'লে মেচিউৰিটি এমাউণ্ট কিমান হ'ব, সুদ কিমান লাভ হ'ব, সেই সম্পৰ্কে আপোনালোকে চাই লওক। যদি আপোনালোকে 1 লাখ টকা থয় তেতিয়াহ'লে 5 বছৰত 7.7%কৈ আপোনাৰ সুদ হ'ব 44,903 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'বগৈ
1,44,303 টকা। আৰু যদি 2 লাখ হয় তেতিয়াহ'লে আপোনালোকৰ সুদ হ'ব 79,807 টকা আৰু আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'বগৈ 2,79,807 টকা। যদি 3 লাখ হয় তেতিয়াহ'লে 1,34,710 টকা আপোনালোকৰ সুদ হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 3,34,710 টকা। যদি 4 লাখ হয় তেতিয়াহ'লে আপোনালোকৰ সুদ হ'ব 1,79,614 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'বগৈ 5,79,614 টকা। আৰু যদি আপোনালোকে 5 লাখ হয় তেতিয়াহ'লে 2,24,517 টকা আপোনালোকৰ সুদ হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 7,24,517 টকা। যদি আপোনালোকে 6 লাখ হয় তেতিয়াহ'লে আপোনালোকৰ সুদ হ'বগৈ 2,69,420 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 8,69,420 টকা। আৰু আপোনালোকে যদি 7 লাখ হয় তেতিয়াহ'লে ইণ্টাৰেষ্ট হ'ব 3,14,324 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'বগৈ 10,14,324 টকা। অৰ্থাৎ আপোনালোকৰ 3 লাখ টকা ইণ্টাৰেষ্টত আহিব 5 বছৰত। এনেকৈ আপোনালোকে যদি এই একাউণ্টটোত ইয়াতকৈও বেছি টকা জমা ৰাখিব পাৰে তেতিয়াহ'লে আপোনালোকে অধিক লাভ আহৰণ কৰিব, লগতে টেক্স বেনিফিট পাব। আজিলৈ ইমানেই, ধন্যবাদ।